জিলাৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি। যোৰহাটৰ ৰূপহীআলিত ৰখাই থোৱা অৱস্থাতে হঠাৎ জ্বলি উঠিল এখন ব্যক্তিগত বাহন। পথৰ কাষত পাৰ্কিং কৰি থোৱা অৱস্থাত হোণ্ডাই ক্ৰেটা গাড়ীখনৰ পৰা প্ৰথমে ধোঁৱা ওলোৱা দেখিবলৈ পোৱা যায়। ভিজুৱেলছ দেখুৱাইছোঁ। তাৰ পিছতে কেনেধৰণে বাহনখন দপদপাই জ্বলি উঠিল চাওক। ক্ৰেটা বাহন এখন বিলাসী বাহন পথৰ কাষত গাড়ীখন ৰখাই থৈছিলে। প্ৰথম অৱস্থাত তাত কিছু জুই ওলোৱা দেখিবলৈ পায়, কোনো লোকে তাত জুই ওলোৱা দেখিবলৈ পায়, পানীও ঢালি দিয়ে। প্ৰায় 5 বছৰ পুৰণি গাড়ীখন এনেদৰে জ্বলি উঠাত হতভম্ব হৈ পৰিছে গাড়ীগৰাকীৰ লগতে স্থানীয় লোকসকল। 5 বছৰ পুৰণা এখন গাড়ী, গতিকে বৰ বিশেষ এটা পুৰণাও নহয় ক্ৰেটা বাহন, তাতে বিলাসী বাহন এখন, আৰু সেই বিলাসী বাহনখন হঠাৎ কোনো কাৰণ নোহোৱাকৈ জ্বলি উঠিল। অৰ্থাৎ যান্ত্ৰিক বিজুতিৰ ফলতে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু সেয়াই সঁচা। কিন্তু কথা হৈছে যে বাহনখন জ্বলি উঠাৰ পিছতে এতিয়া হতবাক হৈ পৰিছে সকলো। ক্ৰেটাৰ দৰে এখন বিলাসী বাহন, তাকো বৰ বিশেষ এটা পুৰণিও নহয়, 5 বছৰ, একো তেনেকুৱা কথা নাছিলে, বিজুতিৰ কথা নাছিলে, কিন্তু হঠাৎ প্ৰথমতে উমি উমি জুই জ্বলা দেখিবলৈ পোৱা যায়, পাছত বাহনখন জ্বলি উঠে, গোটেই বাহনখনে জ্বলি উঠে আৰু তাকে লৈ গৰাকীও আনকি আচৰিত হৈ পৰিছে। কিন্তু ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী আহে, তাত যিসকল লোক আছে দোকান পোহাৰত থকা তেওঁলোকেও সহায় সহযোগিতা আগবঢ়ায় আৰু অৱশেষত জুই নুমুৱাবলৈ সক্ষম হয়। মই অনাৰ হয় গাড়ীত, মই আজি গাড়ীটো ৰাতিপুৱা খাৰা কৰি পাৰ্কিঙত খাৰা আছিলে আৰু মই আজি শুকুৰবাৰ যে নামাজ পঢ়িবলৈ গ'লোঁ, নামাজ পঢ়ি মই মছজিদৰ পৰা ওলাইছোঁ। মোৰ বন্ধু এজনৰ লগত কথা পাতি আছোঁ, ফোন গৈছে যে আপোনাৰ গাড়ীটো জুই লাগিলে, আহি দেখিলোঁ গোটেই গাড়ীটো জ্বলি গ'ল। কি শ্বৰ্ট চাৰ্কিট হৈছে নেকি? এইটো কি হৈছে নাজানো আৰু শ্বৰ্ট চাৰ্কিট হৈছে নে কিবা কোম্পানী ফল্ট আছে কি আছে নাজানো আৰু। কি কোম্পানী গাড়ী আছে? এইটো ক্ৰেটা, হুণ্ডাই কোম্পানী ক্ৰেটা গাড়ী হয়। অৰুণাচল প্ৰদেশত কুকুৰৰ আতংক। অৰুণাচলৰ প্ৰায় 2 শতাধিক লোকক কামুৰিছে ভতুৱা কুকুৰে। ইটানগৰ, নাহৰলগুণকে ধৰি পাহাৰীয়া ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত এতিয়া ভতুৱা কুকুৰৰ সন্ত্ৰাস। শিশু, পুৰুষ, মহিলাকে ধৰি 2 শতাধিক লোকক ভতুৱা কুকুৰে কামোৰাত এতিয়া আতংকিত হৈ পৰিছে সাধাৰণ জনতা। ভতুৱা কুকুৰৰ আতংকৰ পিছতে অধিক তৎপৰ হৈছে অৰুণাচল প্ৰশাসন। জনগণৰ সুবিধাৰ বাবে প্ৰশাসনে গঠন কৰিছে ৰেপিড ৰেছপন্স টীম। ইটানগৰৰ লগতে নিকটৱৰ্তী অঞ্চলৰ ভতুৱা কুকুৰক ৰেবিজ ভেকচিন দিয়াৰ লগতে কুকুৰে কামোৰা লোকক চোৱা চিতা কৰিব ৰেপিড ৰেছপন্স টীমে। আচৰিত কথা সংঘটিত হৈছে, কুকুৰে কামুৰিছে, ভতুৱা কুকুৰে কামুৰিছে। অৰুণাচলৰ বিভিন্ন প্ৰান্তত এই ঘটনা সংঘটিত হৈছে আৰু বহু লোককে এতিয়ালৈকে কামুৰিছে, গতিকে ৰেপিড ৰেছপন্স টীম তাত গঠন কৰি দিয়া হৈছে। অৰুণাচল প্ৰদেশত ভতুৱা কুকুৰৰ আতংকৰ সৃষ্টি হৈছে আৰু অৰুণাচল প্ৰদেশত এতিয়ালৈকে 2 শতাধিক লোকক ভতুৱা কুকুৰে কামুৰিছে। ইটানগৰ, নাহৰলগুণকে ধৰি বিভিন্ন প্ৰান্তত কুকুৰৰ ত্ৰাসৰ সৃষ্টি হৈছে আৰু এনেধৰণে এটা ত্ৰাস দিল্লীৰ নয়ডা অঞ্চলত দেখিবলৈ পোৱা গৈছিলে আজি কিছু মাহৰ পূৰ্বে, যে ভতুৱা কুকুৰৰ সন্ত্ৰাসত তাত ৰাজপথত খোজকাঢ়িবলৈ ভয় কৰা হৈছিলে, কামুৰি বখলিয়াই পেলাইছিলে, আনকি মৃত্যু হোৱাৰ দৰে ঘটনাও সংঘটিত হৈছিলে। গতিকে মুঠৰ ওপৰত কুকুৰক লৈ আতংকৰ সৃষ্টি এবাৰ অৰুণাচলত হৈছে। हम लोगों ने ये एक स्टेप ले लिया है कि मेरा तरफ से पापुमपारे डिस्ट्रिक्ट एडमिनिस्ट्रेशन जो पापुमपारे रूरल है उसमें एक एडवाइजरी जारी किया है। जो कुत्ता या एनिमल पाल रहा है वो अपना कुत्ता या जो भी गाय, पशु, सुअर होगा, जो भी एनिमल्स बकरी होगा, उसको आप लोग रास्ता में ना छोड़े। और कुत्ता को खास करके आपका जो गला में जो लेश होता है, रस्सी होती है, और उसको लेके आपका जो है उसको लगा के रखें। और ये भी एडवाइजरी है कि कुत्ता का जो है वैक्सीनेशन होता है, वैक्सीनेशन भी आप लोग लगाएँ ताकि वो रेबीज ना हो, पागल ना हो। और अगर ऐसा कुछ इंसिडेंट होता है तो रिस्पॉन्सिबिलिटी जो है कुत्ता का मालिक का ऊपर में आएगा। तो मैं रिक्वेस्ट करना चाहूँगा कुत्ता का जितना भी मालिक है आप अपना कुत्ता को अच्छा हिफाजत से रखें और रास्ता में ना छोड़ें। এই সন্দৰ্ভত আমাৰ সাংবাদিক নীম কুমাৰৰ এক প্ৰতিবেদন আগবঢ়াম। ইটানগৰত প্ৰায় 200ৰো অধিক মানুহক কুকুৰে কামোৰাৰ ফলত এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। শিশু, বৃদ্ধ, মহিলা, পুৰুষকে ধৰি প্ৰায় 200ৰো অধিক লোকক কুকুৰে এতিয়ালৈকে কামুৰিছে। এই যি ৰেবিজ ভাইৰাছৰ আতংকত কুকুৰ, মেকুৰীকে ধৰি বিভিন্ন জন্তুৰ যি আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। ডিষ্ট্ৰিক্ট ভেটেনেৰী অফিচাৰে জনাইছে যে তেওঁলোকৰ ফালৰ পৰা যি পদক্ষেপ ল'ব লাগে ৰেপিড ৰেছপন্স টীম ইতিমধ্যে গঠন কৰি দিছে আৰু আমি যি জিলা চিকিৎসালয় আছে, পশু চিকিৎসালয়, তাত আহিবলৈ চেষ্টা কৰিছিলোঁ, তাতো আমি কথা পাতিবলৈ চেষ্টা কৰিছোঁ। তেওঁলোকৰ ফালৰ পৰা ইতিমধ্যে যি ৰেবিজ ভাইৰাছৰ যি ভেকচিন দিব লাগে, ইতিমধ্যে ভেকচিন দিয়া যি প্ৰক্ৰিয়া আৰম্ভ কৰিছে। এই যি ভেকচিনৰ যি প্ৰচেছ আগৰ পৰাই চলি থাকে, যিহেতু এতিয়া এই ৰোগে যিহেতু ইয়াত সংক্ৰমণৰ ৰূপ ধাৰণ কৰিছে। সেয়েহে তেওঁলোকে আগতকৈ এতিয়া তেওঁলোকে সক্ৰিয় ৰূপে তেওঁলোকৰ যি প্ৰচেছ ভেকচিনেটেড প্ৰচেছ তেওঁলোকে সক্ৰিয় ৰূপে তেওঁলোকে ভেকচিন দিবলৈ আৰম্ভ কৰিছে। গতিকে আপোনালোকৰ ঘৰতো যদি কুকুৰ বা মেকুৰী আছে, নিশ্চয়কৈ ৰেবিছৰ যি ভেকচিন আছে ভেকচিন দিয়াই লওক। ৰাজ্যত ভয়াবহ ৰূপত যক্ষ্মাৰ প্ৰাদুৰ্ভাৱ। বিগত বছৰত ৰাজ্যত চিনাক্ত হৈছে প্ৰায় ৫১,০০০ যক্ষ্মা ৰোগী। যক্ষ্মা ৰোগীৰ অনুপাতে নাই পৰ্যাপ্ত ঔষধ। ৰোগীৰ বাবে প্ৰয়োজনীয় ঔষধ যোগান ধৰিব পৰা নাই ৰাজ্য চৰকাৰে। ৰোগীৰ বাবে প্ৰয়োজনীয় ঔষধ যোগান ধৰিব হস্পিতালসমূহো নাই পৰা, আনকি যাৰ ফলত এতিয়া চৰকাৰী হাস্পাতালত হাহাকাৰ কৰিবলগীয়া হৈছে যক্ষ্মা ৰোগীসকলে। কিন্তু ইয়াৰ মাজতে কামৰূপ জিলাত যক্ষ্মা ৰোগীৰ বাবে প্ৰয়োজনীয় ঔষধ মজুত থকাৰ দাবী কৰিছে কামৰূপ যুটীয়া স্বাস্থ্য সঞ্চালক মহিতোষ বেনাৰ্জীয়ে। জিলাখনে আগতীয়াকৈ ডজ ক্ৰয় কৰি ৰখা বাবে চিন্তাৰ কাৰণ নাই বুলি ক'লে স্বাস্থ্য সঞ্চালকগৰাকীয়ে। ৰন্তু বৈশ্য প্ৰতিবেদন আগবঢ়াম। ৰাজ্যত জীৱনদায়িনী ঔষধৰ চৰাৰ বাবে এফালে ৰাজ্যবাসীক জুৰুলা কৰিছে আৰু আনফালে যক্ষ্মা ৰোগীৰ ক্ষেত্ৰত এটা দুখবৰ যে যক্ষ্মা ৰোগৰ যি প্ৰতিষেধক ডজ বিগত ৩ মাহে ৰাজ্যত নাটনি হৈ আছে আৰু যাৰ বাবে যক্ষ্মা ৰোগীসকলে যথেষ্ট আহুকালৰ সন্মুখীন হ'ব লগা হৈছে। আৰু এই যক্ষ্মা ৰোগৰ ডজ যোৱা ৩ মাহত নোহোৱা হৈ থকাৰ ফলতে প্ৰায় ৰাজ্যত এই চলিত বৰ্ষত প্ৰায় ৫১,০০০ ৰোগী ইতিমধ্যে চিনাক্ত হৈছে আৰু সেইসকল ৰোগীৰ বাবে এক দুখবৰ বুলি ক'ব লাগিব। আৰু মই বৰ্তমান উপস্থিত আছোঁ কামৰূপ যুটীয়া স্বাস্থ্য সঞ্চালকালয়ৰ কাৰ্যালয়ৰ চৌহদত আৰু সঞ্চালকগৰাকীৰ সৈতে আমি পোনে পোনে কথা পাতিম। আৰু এয়া কামৰূপ যুটীয়া স্বাস্থ্য সঞ্চালক মহিতোষ, হয় তেখেতৰ সৈতে আমি পোনে পোনে কথা পাতিম। ছাৰ নমস্কাৰ, আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। দুখবৰ যে যিটো ৰাজ্যত এতিয়া ডজৰ নাটনি, ৰোগীসকলৰ ক্ষেত্ৰত কি কেনে পৰিস্থিতি হৈছে? আমাৰ কামৰূপ জিলাৰ তৰফৰ পৰা মই ক'ব পাৰোঁ আমি আমাৰ তেনেকুৱা আমাৰ কোনো ধৰণৰ নাটনি হোৱা নাই, কাৰণ যিহেতুকে আমি সময়মতে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। যেতিয়া চেণ্ট্ৰেলি দৰৱ কিছু অহা আমাৰ অলপ পৰ্যাপ্ত পৰিমাণে অহা নাছিলে, এতিয়া আমাৰ ঊৰ্ধতন কৰ্তৃপক্ষৰ আমাৰ নিৰ্দেশ মৰ্মে আমি জিলাভিত্তিকভাৱে আমি ক্ৰয় কৰিছোঁ। আমাক যেনেকৈ নিৰ্দেশনা দিছিলে সেই মৰ্মে আমি যোৱা মাৰ্চ মাহত আমি প্ৰায় ১ লাখ দৰৱ আমি ক্ৰয় কৰিছোঁ মুম্বাইৰ এটা কোম্পানীৰ পৰা। আৰু সেই মৰ্মে আমাৰ ৰোগীসকলে কোনো ধৰণৰ অসুবিধাত পৰা নাই। আৰু কিন্তু যাতে আমাৰ অদূৰ ভৱিষ্যতেও যাতে কোনো ধৰণৰ অসুবিধা নাটনি নহয়, তাৰ কাৰণে আমি আৰু কিছু দৰৱ আমাৰ ঊৰ্ধতন কৰ্তৃপক্ষৰ পৰামৰ্শ লৈ পেলাই আমি আৰু কিছু দৰৱ আমি ক্ৰয় কৰাৰ কাৰণে আমি পূৰ্বৰ কোম্পানীটোতে আমি তেওঁলোকলৈ চিঠি পত্ৰ প্ৰেৰণ কৰিছোঁ। আৰু তেওঁলোকে আমাক আশ্বাস দিছে যে অনতি পলমে তেওঁলোকে এই দৰৱখিনি যোগান ধৰিব। যাতে আমাৰ কেৱল কামৰূপ জিলাতেই নাটনি হোৱা নাই নে ৰাজ্যজুৰি নাটনি হোৱা নাই, সেইটো অৱশ্যে ৰাজ্যৰ কথাটো ডিটেইলছটো মই ক'ব এই মুহূৰ্তলৈকে ক'ব পৰা নাই। কিন্তু আমাৰ কামৰূপ জিলাৰ বিষয়ে ক'ব পাৰোঁ যে আমি প্ৰত্যক্ষভাৱে আমি এইখিনি আমি লক্ষ্য ৰাখিছোঁ যাতে কোনো ধৰণৰ নাটনি নহয়। আৰু তাৰ কাৰণে আমি কিছু বাফাৰ ষ্টক বুলি কয়, বাফাৰ ষ্টকটো আমি সদায় ৰাখিবলৈ যত্ন কৰোঁ আৰু যাতে কোনো ধৰণৰ নাটনি নহয়। তাৰ কাৰণে আমাৰ যিহেতুকে ঊৰ্ধতন কৰ্তৃপক্ষৰ পৰা আমি এটা নিৰ্দেশ পাইছোঁ যে আমাৰ যদি চেণ্ট্ৰেলি ছাপ্লাইটো যদি অলপ পলম হয় তেতিয়া আমি লোকেলি আমি পাৰ্চেছ কৰিব পাৰোঁ। যিসকল কোম্পানীয়ে এই দৰৱ প্ৰস্তুত কৰে তেওঁলোকৰ লগত যোগাযোগ কৰি আমাক এইখিনি ক্ৰয় কৰিবলৈ আমাক দায়িত্ব দিছে। আৰু ইফালে নগাঁও জিলাতো যক্ষ্মা ৰোগৰ ঔষধৰ নাটনিত ৰোগীৰ মাজত হাহাকাৰ সৃষ্টি হৈছে। দুমাহ ধৰি চিকিৎসালয়ত বন্ধ হৈ আছে যক্ষ্মাৰ ঔষধৰ যোগান। বাহিৰৰ পৰা ক্ৰয় কৰিব নগাঁও চিকিৎসালয়ৰ ৰোগীক যোগান ক্ৰয় কৰি চিকিৎসালয়ত ৰোগীক যোগান ধৰা হৈছে ঔষধ, তথাপি পৰ্যাপ্ত ঔষধৰ পৰিমাণ নাই। নগাঁও জিলাত বৰ্তমান আছে ৯৯১গৰাকী যক্ষ্মা ৰোগী। খবৰ অব্যাহত ৰাখিম, সময় বিৰতি। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল, কাৰেক্ট। ঠিক একেদৰে হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা থাওৰা বিধায়ক সুশান্ত বৰগোহাঁই। উজনি অসমৰ শক্তিশালী নেতাজনে 2021 বৰ্ষত বিজেপিত যোগদান কৰি উপনিৰ্বাচনত জয়লাভ কৰিছিল। আৰু এইটো এটা প্ৰক্ৰিয়া মন্ত্ৰীসভা সলনি হ'ব, কাৰণ কিয় বৰাকৰ এজন মন্ত্ৰী সাংসদ হ'ব, কণ্ঠ সলনি কৰিবই লাগিব নিশ্চয়। মুখ্যমন্ত্ৰী নিশ্চয় এইবিলাক মুখ্যমন্ত্ৰী ক'ব এই বিষয়ে, এই বিষয়ে যি ক'ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব, কাৰণ এইটো তেওঁৰ অধীনত থকা এইটো এটা দায়িত্ব। বৰাকৰ পৰা ডেফিনেটলি বৰাকৰ এজনতো মন্ত্ৰী হ'বই লাগিব, কাৰণ এজন মন্ত্ৰী যিটো বৰাকৰ পৰা এৰিছে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে এজন মন্ত্ৰী বৰাকৰ পৰা দিম। এই দুজনৰ লগতে মন্ত্ৰীসভাত স্থান লাভ কৰিব পাৰে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা। চলিত বৰ্ষৰ ভিতৰত অন্ত পৰিব ভৱেশ কলিতাৰ বিজেপিৰ সভাপতি পদৰ কাৰ্যকাল। সম্ভাৱনা অধিক থকা মন্ত্ৰী জগেন মোহন ৰাজ্যিক সভাপতি হ'লে ভৱেশ কলিতাই পুনৰবাৰ লাভ কৰিব মন্ত্ৰিত্ব। কিন্তু এই সকলোবোৰ এতিয়া নিৰ্ভৰ কৰিব নিৰ্বাচনী ফলাফলৰ ওপৰত। সমষ্টিভিত্তিক ফলাফলৰ ওপৰত ভিত্তি কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰদ বদল কৰিব মন্ত্ৰীসভাত। হিৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, জেটিন, অসম। হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট পৰিৱৰ্তনৰ বৃহৎ প্ৰস্তুতি। কোন হ'ব ইন, কোন হ'ব আউট, কোনে কোনে পাব নতুন বিভাগ। লোকসভা নিৰ্বাচনৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেবিনেটৰ হ'বলগীয়া বৃহৎ সাল সলনি যুঁজা চলাইছে বিজেপিয়ে। কৰিমগঞ্জৰ নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইংগিত প্ৰদান কৰাৰ পিছতে আৰম্ভ হৈছে জল্পনা কল্পনা। পিছে মুখ্যমন্ত্ৰীৰ নতুন মন্ত্ৰীসভাত কোনে কোনে স্থান পাব তাকে লৈ চলিছে এতিয়া চৰ্চা। এতিয়াৰ মন্ত্ৰীসভাত কেবিনেটৰ এটা পদ খালী আছে যদিও মন্ত্ৰী পৰিমল শুক্লবৈদ্যই নিৰ্বাচনত শিলচৰ সমষ্টিৰ পৰা জয়লাভ কৰিলে খালী হ'ব আন এটা পদ। এই খালী থকা কেবিনেটৰ দুই পদৰ বাবে এজন উজনি অসমৰ পৰা আৰু আন এজন বিধায়ক বৰাকৰ পৰা স্থান লাভ কৰাৰ চৰ্চা আৰম্ভ হৈছে। জানিব পৰা অনুসৰি মন্ত্ৰী পৰিমল শুক্লবৈদ্য শিলচৰৰ পৰা জয়ী হ'লে কেবিনেট মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা পাথাৰকান্দিৰ বিধায়ক কৃষ্ণেন্দু পালৰ। ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৰিমগঞ্জৰ নিৰ্বাচনী সভাত বিধায়কজনে মন্ত্ৰিত্ব লাভ কৰাৰ ইংগিত প্ৰদান কৰিছে। ঠিক একেদৰে হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা থাওৰা বিধায়ক সুশান্ত বৰগোহাঁই। উজনি অসমৰ শক্তিশালী নেতাজনে 2021 বৰ্ষত বিজেপিত যোগদান কৰি উপনিৰ্বাচনত জয়লাভ কৰিছিল। আৰু এইটো এটা প্ৰক্ৰিয়া মন্ত্ৰীসভা সলনি হ'ব, কাৰণ কিয় বৰাকৰ এজন মন্ত্ৰী সাংসদ হ'ব, কণ্ঠ সলনি কৰিবই লাগিব নিশ্চয়। মুখ্যমন্ত্ৰী নিশ্চয় এইবিলাক মুখ্যমন্ত্ৰী ক'ব এই বিষয়ে, এই বিষয়ে যি ক'ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব, কাৰণ এইটো তেওঁৰ অধীনত থকা এইটো এটা দায়িত্ব। বৰাকৰ পৰা ডেফিনেটলি বৰাকৰ এজনতো মন্ত্ৰী হ'বই লাগিব, কাৰণ এজন মন্ত্ৰী যিটো বৰাকৰ পৰা এৰিছে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে এজন মন্ত্ৰী বৰাকৰ পৰা দিম। সম্পূৰ্ণ পুষ্টি অৰ্থাৎ সম্পূৰ্ণ গ্ৰোথ। দিল্লীৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত আপৰ সাংসদ স্বাতী মালিৱালক অৰবিন্দ কেজৰিৱালৰ ব্যক্তিগত সচিবে প্ৰহাৰ কৰা ঘটনা কেন্দ্ৰ কৰি এতিয়া উত্তাল হৈ পৰিছে দিল্লীৰ ৰাজনীতি। নিৰ্বাচনী লাভ লোকচানৰ লগত সাঙুৰি আপ বিজেপিয়ে এতিয়া ৰাজনীতি আৰম্ভ কৰিছে। প্ৰহাৰৰ ঘটনাক দুৰ্ভাগ্যজনক আৰু অতি বেয়া অভিজ্ঞতা বুলি বৰ্ণনা কৰি স্বাতী মালিৱালে ক'লে যে ন্যায়ালয়ে তেওঁক ন্যায় প্ৰদান কৰিব। ইতিমধ্যে দিল্লী আৰক্ষীয়ে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে বুলি জানিবলৈ দি হঠাৎ চৰ্চালৈ অহা আপৰ সাংসদগৰাকীয়ে বিজেপিকো দিলে সকিয়নি। প্ৰহাৰৰ ঘটনাক লৈ বিজেপিয়ে ৰাজনীতি কৰিছে বুলি ক্ষোভ প্ৰকাশ কৰি স্বাতী মালিৱালে ক'লে এনে সস্তীয়া কাৰ্য কৰাৰ পৰা বিৰত থাকক বিজেপি। ইফালে ৰাষ্ট্ৰীয় মহিলা আয়োগৰ অধ্যক্ষা ৰেখা শৰ্মাই এক্স যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে আয়োগে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিছে আৰু সাংসদগৰাকীক প্ৰহাৰ কৰা অভিযুক্তৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব। हमने 3 दिन 4 दिन जब से ये हुआ है हम लोग कांटेक्ट में हैं। पुलिस को हमने एक्शन टेकन रिपोर्ट मंगवाया था, वो कल आ गया है। स्वाति जी ने आपको भी सबको पता है पुलिस से बात की है और पुलिस ने एफआईआर चार्जेस लगा दिए हैं, चार्जेस भी फ्रेम कर दिए हैं। आज उनका मेडिकल भी हुआ है और विभव ने हमारे अभी नोटिस का कोई जवाब नहीं दिया है। आज मेरी टीम फिर से गई है नोटिस इशू करने के लिए उनको। जी अभी क्या-क्या लगाया आपने नोटिस में, क्या-क्या बात? बस अभी हमने नोटिस दिया है, इसके बाद अगर नहीं आते हैं तो हम इंक्वायरी टीम को भेजेंगे। मुख्यमंत्री के खिलाफ मुख्यमंत्री अगर पाए जाएंगे कि इसमें वो है तो पुलिस भी करेगी और हम भी करेंगे। অসমত জেহাদীৰ জাল দুই এবিধি সদস্যক লৈ অসম আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। অসম আৰক্ষীৰ তদন্তত এতিয়ালৈকে বিস্ফোৰক বহু তথ্য পোহৰলৈ আহিছে। ২০২২ চনত ত্ৰিপুৰা সীমান্তৰে নেপালত প্ৰৱেশ কৰিছিল বাহাৰ আৰু ৰাছেলে। দক্ষিণ পূব এছিয়াত সাংগঠনিক ভেটি শক্তিশালী কৰাৰ লক্ষ্য আছিল দুই সন্ত্ৰাসবাদী। AQISৰ নেতা খলিল মিয়াৰ তত্বাৱধানত ভাৰতলৈ আহিছিল দুয়োগৰাকী। নেপালত খলিল মিয়াক লগ ধৰিছিল দুই সন্ত্ৰাসবাদীয়ে। বেংগালুৰু আৰু নগাঁৱৰ সামগ্ৰীৰ পৰা সংগ্ৰহ কৰিছিল ভুৱা আধাৰ আৰু পান কাৰ্ড। আৰক্ষীয়ে জব্দ কৰিছে ৩টা মোবাইলসহ 11খন সিম কাৰ্ড। আল কায়দাৰ বাণী সম্বলিত পুস্তিকাৰ টোপোলাও জব্দ কৰা হৈছে। অসম আৰক্ষীৰ মষ্ট ৱান্টেড তালিকাত আছে খলিল মিয়া। বিগত দুবছৰ ধৰি খলিলৰ সন্ধানত আছে অসম আৰক্ষী। খলিলৰ বিৰুদ্ধে অসমত ৰুজু আছে জেহাদী সম্পৰ্কীয় গোচৰ। অসম আৰক্ষীৰ চকুত ধূলি দি নেপালত আত্মগোপন খলিলৰ নেতৃত্বত বাহাৰ ৰাছেলে ৰচিছিল ব্লু প্ৰিণ্ট। নেপালত চুৱেটাৰ বনোৱা কোম্পানীত শ্ৰমিক হিচাপে আছিল বাহাৰ আৰু ৰাছেল। খলিল মিয়াই শ্ৰমিক হিচাপে নিয়োজিত কৰিছিল দুয়োজনকে। নেপালত 8 মাহ থাকি খলিলহ বেংগালুৰুলৈ আহিছিল বাহাৰ ৰাছেল। বেংগালুৰুতো কাপোৰৰ কাৰখানাত শ্ৰমিক হিচাপে আছিল বাহাৰ আৰু ৰাছেল। খলিলে বাহাৰ ৰাছেলক যোগান ধৰিছিল ভুৱা আধাৰ, পান কাৰ্ড, ভোটাৰ আইডি কাৰ্ড। ২০২৩ত খলিলহ বাহাৰ ৰাছেল উপস্থিত হৈছিল অসমত। নগাঁৱৰ চামগুৰিৰ কানুৱামাৰীত বাহৰ পাতিছিল 3 সন্ত্ৰাসবাদীয়ে। কানুৱামাৰী মতিউৰ নামৰ লোকজনক যোগাযোগ কৰিছিল খলিলে। মতিউৰে চামগুৰিৰ পৰা বাহাৰ মিয়াক বনাই দিছিল ভুৱা আধাৰ কাৰ্ড আৰু পান কাৰ্ড। ২০২৩ চনতে আৰক্ষীয়ে চামগুৰিৰ পৰা গ্ৰেপ্তাৰ কৰিছিল মতিউৰক। 6 মাহ পূৰ্বে জেলৰ পৰা ওলাইছিল চামগুৰি মতিউৰ। ভুৱা নথি সংগ্ৰহ কৰি ২০২৩ চনতে চামগুৰিৰ পৰা গুজৰাটত উপস্থিত হৈছিল বাহাৰ মিয়া। জেহাদী খলিলৰ নিৰ্দেশত ৰাছেলৰ লগতে গুজৰাটত উপস্থিত হৈছিল বাহাৰ। 13 মে'ত গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল বাহাৰ মিয়া আৰু ৰাছেল মিয়া। দুইৰে পৰা জব্দ কৰা হৈছে 4খনকৈ বাংলাদেশৰ, 1খন নেপালৰ আৰু 6খন ভাৰতীয় সিম কাৰ্ড। 6খন ভাৰতীয় সিম কাৰ্ডৰ 2খন অসমৰ সিম কাৰ্ড। গড় চিকাৰীৰ বিৰুদ্ধে অধিক কঠোৰ অসম আৰক্ষী তথা বন বিভাগ। বহিৰাজ্যত চলিব অসম আৰক্ষীৰ গড় চিকাৰী বিৰোধী অভিযান। অসমৰ আৰক্ষীৰ লগতে যুটীয়াভাৱে অভিযান চলাব বন বিভাগে। বহিৰাজ্যত চলা গড়ৰ খৰ্গৰ বেহাৰ তদন্ত কৰিব আৰক্ষী তথা বন বিভাগে। কাজিৰঙাত অনুষ্ঠিত ২য় গড় চিকাৰী বিৰোধী টাস্ক ফ'ৰ্চৰ বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। বৈঠকত উপস্থিত আছিল বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং। SDGPৰ লগতে বৈঠকত উপস্থিত আছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু প্ৰাক্ষ সংৰক্ষিত বনাঞ্চলৰ ক্ষেত্ৰ সঞ্চালক সোণালী ঘোষ, ৰাষ্ট্ৰীয় উদ্যানসমূহৰ সঞ্চালক DFO আৰু STFৰ মহাপৰিদৰ্শক। বৈঠকত গড়ৰ সুৰক্ষাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণৰো সিদ্ধান্ত লৈছে আৰক্ষী তথা বন বিভাগে। কোচিঙৰ সংক্ৰান্তে এটা দুটা ইনসিডেন্ট যেটো হৈছে ইনভেষ্টিগেশ্যন হৈ সলভ হৈছে, কিন্তু এতিয়া আমি সিদ্ধান্ত লৈছো যে যিমান লিংকেজেস আছে, যিমান ইহঁতৰ আগৰ পুৰণা নেটৱৰ্ক আছে, এতিয়া এনালাইচিছ কৰি নেটৱৰ্কটো চাই মেলি আমি কেনেকৈ স্টেটৰ বাহিৰত যিটো নেটৱৰ্কৰ পাৰ্ট আছে ইটো কেনেকৈ আমি টেকেল কৰিব পাৰোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এজেঞ্চিজ, বেলেগ ষ্টেট গভৰ্ণমেণ্টৰ এজেঞ্চিজৰ সহায় লৈ পেলাই ইণ্টেলিজেঞ্চ যিটো আছে আমি নেটৱৰ্ক আজি স্পেচিয়েল DGP ছাৰৰ চেয়াৰমেনশ্বিপত আমি গোটেইখিনি ডিষ্ট্ৰিক্টছৰ SP, তাৰপিছত DFO এইখিনিৰ লগত আজি আমাৰ আলোচনা হ'ল আৰু আমাৰ ইণ্টেলিজেঞ্চটো শ্বেয়াৰ কৰা হ'ল। আৰু ইয়াৰ কাৰণে এতিয়া আমি সোনকালে যেনেকুৱা ছাৰে ক'লে কি মনচুনৰ কাৰণে এতিয়া আমাৰ এটা প্লেনিংটো হ'ব। ইয়েছ, সেইটোৱেই ছাৰে আমাক সেইটো ডাইৰেকশ্যন দিছে কি আমি এতিয়া আমাৰ যিটো য'ত আমাৰ গেপ এৰিয়াজ আছে নৰ্দাৰ্ণ ছাইডৰ সেইটো আমি আইডেণ্টিফাই কৰি জনাম আৰু তাৰপিছত STF স্পেচিয়েলি আহি আমি এইটোৰ ওপৰত এটা ষ্ট্ৰেটেজি কৰিম। শক্তিপীঠ কামাখ্যা ধামত দক্ষিণ আফ্ৰিকাৰ তাৰকা বেটছমেন কেশৱ মহাৰাজ। কামাখ্যা মন্দিৰত উপস্থিত হৈ কেশৱ মহাৰাজে ল'লে মাৰাশিষ। IPLৰ বাবে গুৱাহাটীত বাহৰ পাতিছে ৰাজস্থান ৰয়েলছৰ হৈ খেলা দক্ষিণ আফ্ৰিকাৰ তাৰকা বেটছমেনগৰাকী। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত তাৰকা ক্ৰিকেটাৰগৰাকীয়ে দৰ্শন কৰিলে শক্তিপীঠ কামাখ্যা ধাম। মহানগৰীৰ ৰাজগড় ৰোডৰ শ্বহীদ সাংবাদিক পৰা কুমাৰ দাসক স্মৰণ সদৌ অসম মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ উদ্যোগত আয়োজন কৰা হয় এই অনুষ্ঠানৰ। 1996 চনৰ আজিৰ দিনটোতে দ্ৰবিত ৰাজগড়ৰ মূল পথতে গুলীয়াই হত্যা কৰিছিল পৰা কুমাৰ দাসক। এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞা, বিশিষ্ট সাংবাদিক প্ৰকাশ মহন্ত, হাইদৰ হুছেইনকে ধৰি বহু কেইগৰাকী গণ্যমান্য ব্যক্তি। ইফালে পৰাগ দাসৰ সতীৰ্থ মঞ্চই আজি বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইক প্ৰদান কৰে পৰাগ দাস সোঁৱৰণী সাংবাদিকতা বঁটা। গুৱাহাটী প্ৰেছ ক্লাবত বিশিষ্ট ছবি পৰিচালক কুলদা কুমাৰ ভট্টাচাৰ্য প্ৰদান কৰে এই বঁটা। কিন্তু মই ভাবোঁ তেওঁলোকৰ বাবে শাস্তি আটাইতকৈ ডাঙৰ শাস্তি এইটোৱে যে পৰাগ দাসক হত্যা কৰি পৰাগ দাসে উন্মেষ ঘটোৱা সেই যি অধিকাৰ আন্দোলনৰ প্ৰসংগ, এই প্ৰসংগৰ প্ৰাসংগিকতা দিনে দিনে বৃদ্ধি পাইছে। তেওঁৰ যি বলিষ্ঠ মানে তেওঁৰ যি কণ্ঠ, সাহস, এইবিলাক খুব মই ওচৰৰ পৰা প্ৰত্যক্ষ কৰিছিলোঁ। তেওঁ কিন্তু খুব এটা ভাল মনৰ আৰু ভবাৰ দৰে তেওঁ যেন খঙতে থাকে নেকি অনুমান এনেকৈ বহুতে ভাবিব পাৰে, কিন্তু পৰাগ দাস তেনেকুৱা নাছিল, খুব চোকা আছিল আৰু এইটো সকলোৱে জানে। পংখী সন্দিকৈৰ ৰহস্যজনক মৃত্যুক লৈ শুকুৰবাৰে পুনৰ প্ৰতিবাদ সাব্যস্ত কৰে শতাধিক লোকে। শিৱসাগৰৰ দৌলমুখ চাৰিআলিত জাতীয় জনগোষ্ঠী সংগঠনৰ ধৰ্মঘট কাৰ্যসূচী, ধৰ্মঘটত কেইবা শতাধিক লোকে অংশগ্ৰহণ কৰে। পংখী সন্দিকৈৰ মৃত্যুৰ উচ্চ পৰ্যায়ৰ তদন্তৰ দাবীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী গ্ৰহণ কৰা হয়। পংখী সন্দিকৈৰ স্বামী নীতিকেশ দাসক চাকৰিৰ পৰা বৰ্খাস্ত কৰা, আৰক্ষী বিষয়া নীলকমল বৰুৱাক নিলম্বনৰ দাবী জনাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এই প্ৰতিবাদী কাৰ্যসূচী তেওঁৰ পিতৃ মাতৃয়ে অংশগ্ৰহণ কৰিছে। এই সন্দৰ্ভত আমাক অধিক জনাব প্ৰদীপ গগৈ। এই বিশেষ প্ৰতিবেদন বৰ্তমান শিৱসাগৰত আজি পুনৰ পংখী সন্দিকৈৰ মৃত্যুৰ উচিত তদন্তৰ দাবীত শিৱসাগৰৰ জিলাৰ বিভিন্ন দল সংগঠনে শিৱসাগৰ দলমুখ চাৰিআলিত এয়া মই দেখুৱাইছো আজি অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে। পোনপ্ৰথমে ইয়াত যিসকলে উদ্যোগ লৈছে মই তেওঁলোকৰ ভাষ্য ল'ম। ইয়াত আছে বসন্ত গগৈ, আছে আটাচুৰ, ভাষ্য ল'ম। কি ক'ব? আমি এটা কথা কওঁ যে পংখী সন্দিকৈ ন্যায় পাব লাগিব, পংখী সন্দিকৈ উচিত ন্যায়ৰ পৰা বঞ্চিত হ'ব নালাগিব। আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ যে এই ক্ষেত্ৰত আপোনাৰ হস্তক্ষেপৰ প্ৰয়োজনীয়তা আছে। আমি DGP মহোদয়ক কৈছোঁ যে যিকেইজন দোষী পুলিচ বিষয়া যি হত্যাকাণ্ডক আত্মহত্যাৰ ৰূপ দিবলৈ প্ৰয়াস কৰিছে তেখেতলোকক অন্তিমভাৱে চাকৰিৰ পৰা নিলম্বন কৰক আৰু নীতিকেশ দাসক চাকৰিৰ পৰা বৰ্খাস্ত কৰি তেখেতক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক, সেইটো আমাৰ দাবী। আৰু আজি প্ৰতিবাদী জনতা সেইটোকে কৈছে আৰু তাৰ লগে লগে থাওৰা সমষ্টিৰ সন্মানীয় বিধায়কজনক যি প্ৰতিবাদী জনতাক উপলুঙা কৰিছে, যি থাওৰা সমষ্টিৰ ৰাইজত উপলুঙা কৰিছে তেখেতক আমি ইয়াৰ পৰা সকীয়াই দিছোঁ। আমি দোষীক এনে এটা পৰ্যায়ত শাস্তি দিয়াত আমি বিচাৰিছোঁ যাতে অনাগত দিনত পুৰুষে যাতে নাৰীৰ পৰা ৰঙা চকু দেখুৱাবলৈ যাওঁতে এটা বুকু কঁপি উঠে। দ্বিতীয়তে গোটেই ঘটনাটো তদন্তৰ ক্ষেত্ৰত হেমাহি হৈছে, তদন্তৰ ক্ষেত্ৰত ভেকুবাওনা হৈছে, তদন্তৰ ক্ষেত্ৰত চূড়ান্তভাৱে গাফিলতি কৰাৰ অভিযোগ উঠিছে, গতিকে আমি উচ্চ পৰ্যায়ত তদন্ত দাবী কৰিছোঁ। তৃতীয়তে যিজন মূল অভিযুক্ত আপোনাৰ নীতিকেশ দাস, তেওঁক আপোনাৰ চাকৰিৰ পৰা অতি শীঘ্ৰে বৰ্খাস্ত কৰক, কাৰণ তেওঁ শিক্ষকৰ দৰে পবিত্ৰ কালিমা মানে বৃত্তিতাত কালিমা আনিছে। আৰু শিক্ষক সমাজৰ প্ৰতিও এটা আহ্বান যে আপোনালোকে সকলোৱে ওলাই আহি মাত মাতক আৰু অভিযোগ আমাৰ অধিবক্তাসকলৰ প্ৰতি এক আহ্বান যে আপোনালোকে অন্ততঃ নীতিকেশ দাসৰ হৈ আপোনালোকে উকালতি নকৰিব, নহ'লে অনাগত দিনত আৰু আমি পংখী সন্দিকৈৰ দৰে বিভিন্ন ধৰণৰ হয়তো আমি বাৰু ছোৱালী হয়তো হেৰুৱাবলগীয়া হ'ব পাৰে। তেখেতৰ মাতৃ আছে, মই পংখী সন্দিকৈৰ মাতৃ আছে, আজি পুনৰ প্ৰতিবাদী কাৰ্যসূচীত নামিবলগীয়া হৈছে। কি ক'ব? ইয়াৰ পিছতে অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ উৎপল কোঁৱৰ ডাঙৰীয়া আছে, মই তেখেতৰ নামটো মোৰনো ক'বলৈ ভাষা হেৰাই গৈছে। আজি মই মোৰ ছোৱালীৰ ন্যায়ৰ কাৰণে আজি ৰাজপথলৈ মই ওলাই আহিবলগীয়া হৈছে। যিজনী মই নিজে জন্ম দিয়া ছোৱালী ডাঙৰ দীঘল কৰি মই পঢ়াই শুনাই মই নিজে খুটি খাব পৰা কৰিলোঁ, আজি তাই ন্যায় বিচাৰি মই আজি ৰাজপথলৈ আহিব লগা হৈছে। মোৰ কাৰণে তাতকৈ আৰু দুখৰ বিষয় একো হ'বই নোৱাৰে। মোৰ নহয়, মোৰ নিচিনা অন্য মাতৃও এনেকুৱা এটা নহওক, এনেকুৱা দুখ নাপাওক। হয়, যথেষ্ট আৱেগিক হৈ পৰিছে, আনৰ ক্ষেত্ৰত যাতে এনেধৰণৰ ঘটনা নহওক তাৰে দাবী তুলিছে। মই বৰ্তমান আৰু শৃংখল চলিহা আছে, মই শৃংখল চলিহাৰ ভাষ্য ল'ম। কি ক'বা শৃংখল? আজি শিৱসাগৰ সমূহ দল সংগঠন একত্ৰিত হৈছে, শিৱসাগৰৰ সমূহ মহিলা একত্ৰিত হৈছে পংখীৰ ন্যায়ৰ বাবে আৰু পংখীয়ে ন্যায় নোপোৱা পৰ্যন্ত এই সংগ্ৰাম চলি যাব। আৰু অতি শীঘ্ৰে DSP দুৰ্ণকান্ত দেউৰী আৰু তদন্তকাৰী বিষয়া নীলকমল বৰুৱা আৰু দোষী নীতিকেশ দাসক